Hi everyone, welcome back to my channel Majoni's Kitchen. আজি মই বনাম লাই শাকৰ ভাজি। আহকচোন চাও কেনেকৈ বনাম। মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে। লাই শাকৰ ভাজি বনাবৰ কাৰণে মই 5 মুঠি লাই শাক লৈছো। এখিনি ভালকে ধুই লৈছো। দুটা শুকান জলকীয়া লৈছো, দুখিলা তেজপাত লৈছো, দুটা কেঁচা জলকীয়া লৈছো। মই লাই শাকখিনি এনেকে কাটি লৈছো। সৰিয়হৰ তেল লৈছো, হালধি সৰু চামুচেৰে 1 চামুচ লৈছো, নিমখ আন্দাজ অনুসৰি লৈছো। এতিয়া মই এখন কেৰাহী গেছত উঠাই দিছো। ইয়াত মই তেলখিনি দি দিম। তেলখিনি গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈ গৈছে। এতিয়া মই শুকান জলকীয়া দুটা মাজতে ভাঙি দি দিছো। তেজপাত দুখিলা দি দিছো। তে ইয়াত মই লাই শাকখিনি দি দিছো। অকমান লৰাই দিছো। এতিয়া ইয়াত মই কেঁচা জলকীয়া দুটা ভাঙি দিছো। হালধি দিছো, নিমখ দিছো। এতিয়া মই নিমখ হালধিখিনি ভালকে শাকত মিক্স হ'বৰ কাৰণে লৰাই দিছো। আৰু সিজিবৰ কাৰণে ঢাকনাখনেৰে ঢাকি দিছো। আমাৰ লাই শাকৰ ভাজি হৈ গৈছে। এতিয়া মই এখিনি নমাই লম। মোৰ এই ৰেচিপি আৰু ভিডিঅ' যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহলে লাইক কৰক, কমেন্ট কৰক আৰু প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।